মাজুলীত ব্ৰহ্মপুত্ৰৰ ব্যাপক খহনীয়া চিন্তিত এতিয়া হালমৰাৰ লগতে কমলাবাৰী ফেৰীঘাট যিহেতু ব্যাপক খহনীয়াৰ সৃষ্টি হৈছে এতিয়া মাজুলীত মাজুলীৰ অতি স্পৰ্শকাতৰ কমলাবাৰী ফেৰীঘাট হালমৰাৰ লগতে বহু অঞ্চল এতিয়া অস্তিত্বৰ সংকটত এক অনিশ্চিত ভৱিষ্যতৰ দিশে মাজুলীৰ কমলাবাৰী ফেৰীঘাট ব্যাপক খহনীয়াক চিন্তিত এতিয়া নৈপৰীয়াবাসী কেন্দ্ৰীয় সংস্থা ব্ৰহ্মপুত্ৰ বোৰ্ডৰ তত্বাৱধানত টি কে কোম্পানীয়ে বিগত বছৰ বছৰ ধৰি খহনীয়া প্ৰতিৰোধৰ নামত মাজুলীৰ এচপৰা মাটিও ৰক্ষা কৰিব নোৱাৰাৰ এতিয়া অভিযোগ উত্থাপন কৰিছে মাজুলীবাসীয়ে আৰু গৰাখহনীয়াৰ ফলত এতিয়া তীব্ৰ অস্তিত্বৰ সংকটত ভুগিছে এতিয়া কমলাবাৰী ফেৰীঘাট অস্তিত্ব অনিশ্চিত ভৱিষ্যতৰ দিশে মাজুলীৰ কমলাবাৰী ফেৰীঘাট লগতে এতিয়া অস্তিত্বৰ সংকটত মাজুলীৰ কেইবাটাও অঞ্চল কমলাবাৰী ফেৰীঘাট হালমৰাৰ লগতে বহু অঞ্চল এতিয়া অস্তিত্বৰ সংকটত চিন্তিত হৈ পৰিছে হালমৰাৰ লগতে কমলাবাৰী ফেৰীঘাট আৰু নৈপৰীয়া লোকসকলো এতিয়া শংকিত হৈ পৰিছে যিহেতু খহনীয়াই লৈছে এতিয়া ভয়ংকৰ ৰূপ লৈছে খহনীয়াই ব্যাপক খহনীয়াৰ ফলত এতিয়া চিন্তিত হৈ পৰিছে নৈপৰীয়াবাসী কেন্দ্ৰীয় সংস্থা ব্ৰহ্মপুত্ৰ বোৰ্ডৰ তত্বাৱধানত টি কে কোম্পানীয়ে বিগত বছৰ বছৰ ধৰি খহনীয়া প্ৰতিৰোধৰ নামত মাজুলীৰ এচপৰা মাটিও ৰক্ষা কৰিব নোৱাৰাৰ অভিযোগ উত্থাপন কৰিছে মাজুলীবাসীয়ে ব্যাপক খহনীয়া আৰু এতিয়া অনিশ্চিত ভৱিষ্যতৰ দিশে মাজুলীৰ কমলাবাৰী ফেৰীঘাট শংকিত হৈ পৰিছে এতিয়া নৈপৰীয়া নৈকাষৰীয়া এতিয়া লোকসকল শংকিত হৈ পৰিছে যিহেতু খহনীয়াই এতিয়া ভয়ংকৰ ৰূপ ধাৰণ কৰা দেখিবলৈ পোৱা গৈছে ঐতিহাসিক কমলাবাৰী ফেৰীঘাটো এতিয়া অস্তিত্বৰ সংকটত আৰু খহনীয়াৰ ফলত এতিয়া শংকিত হৈ পৰিছে মাজুলীৰ নৈপৰীয়া লোকসকল কাৰণ খহনীয়াই লৈছে এতিয়া ভয়ংকৰ ৰূপ ধাৰণ কৰিছে খহনীয়াই অনিশ্চিত ভৱিষ্যতৰ দিশে এতিয়া মাজুলীৰ কমলাবাৰী ফেৰীঘাটো আৰু অভিযোগ উত্থাপন হৈছে যে খহনীয়া ৰোধৰ বাবে কোনো ব্যৱস্থা নোলোৱাৰ অভিযোগ উত্থাপন হৈছে আৰু কেন্দ্ৰীয় সংস্থা ব্ৰহ্মপুত্ৰ বোৰ্ডৰ তত্বাৱধানত টি কে কোম্পানীয়ে বিগত বছৰ বছৰ ধৰি খহনীয়া প্ৰতিৰোধৰ নামত মাজুলীৰ এচপৰা মাটিও ৰক্ষা কৰিব নোৱাৰাৰ অভিযোগ উত্থাপন কৰিছে মাজুলীবাসীয়ে